Hello everyone, welcome to krishnaChura YouTube channel. Thumbnail চাই গম পাইছে আজি মই মোৰ পুৰণা আলমাৰি এডালক নতুন ৰূপ দিম। এডালে সেই পুৰণা আলমিৰাডাল যিডাল মই 7 মানত থাকোঁতে মায়ে লৈ দিছিল কাপোৰ কানিবোৰ ইয়াত ভালদৰে ৰাখিবৰ বাবে, যিডাল এতিয়া বহুত বেছি পুৰণা হৈ গ'ল। দেখিও আমনি লগা হৈছে, সেইকাৰণে অকণমান নতুন ৰূপত সজাই তোলোঁ বুলি ভাবিলোঁ আৰু মই সেইটোৰ পৰা এইটো বনাই দিলোঁ। এইটো বনাওঁতে 150 টকামান খৰচ হ'ল। তো বলক এতিয়া মই কেনেকৈ বনালোঁ সেইটো দেখুৱাওঁ। ইয়াত থকা কাপোৰ কানিখিনি আজৰি কৰি বাহিৰলৈ উলিয়াই আনিলোঁ। ইয়াত লাগি থকা ধূলি বালিবোৰ প্ৰথমতে ঝাৰু এডালেৰে সাৰি পিনি চাফা কৰি লৈছোঁ। একেবাৰে ধূলি বালি নাইকিয়া কৰিব লাগিব, সেইকাৰণে ভালদৰে চাফা কৰিছোঁ। তাৰপিছত তিতা কাপোৰ এখনেৰে ভালদৰে চাফা কৰিছোঁ। অকণমান যদি ধূলি বালি থাকে তেনেহ'লে আঠাটো ভালদৰে নালাগে, সেইকাৰণে অকণমানো বালি নথকাকৈ চাফা কৰি লৈছোঁ। ইয়াতে আকৌ আগতে পলিথিন এটা মাৰি থোৱা আছিলে, সেইটো ভালদৰে আঁতৰাই লৈছোঁ। সেই পলিথিন থকা ডোখৰত ইমানকৈ মামৰে ধৰা নাই, কিন্তু বাকী অলপ মামৰে ধৰিছে, সেইকাৰণে প্ৰথমতে এইটো আঁতৰাই লৈ পিনি মামৰে ধৰা অংশখিনিও চিচ মাৰি পিনি চাফা কৰি ল'ব লাগিব। এই পলিথিনখিনি এৰুৱাওঁতে মোৰ বহুত সময় লাগি গ'ল। পলিথিনবোৰ একদম খুনখুনীয়া হৈ গৈছে, চোৱাৰ লগে লগে এৰি গুচি যায়, কিন্তু মাজতে ইমান ডাঠকৈ লাগি আছে যে সেইখিনি এৰুৱাওঁতে বহুত টাইম লাগি গ'ল। সেইকাৰণে মই ভিডিঅ'টো স্পীড কৰি দেখুৱালোঁ আৰু গোটেইটো ৰেকৰ্ডিঙো কৰা নাছিলোঁ। ইয়াতে আকৌ মই ৰছী এডালো বান্ধি থৈছিলোঁ, কেলৈ বান্ধি থৈছিলোঁ নাজানো। আকৌ এতিয়া এডাল এৰুৱাই পিনি এতিয়া বাকী থকা অংশখিনিত চিচ মাৰি ল'ম। পটাপট দেখুৱাইছোঁ, ভিডিঅ'টো বেছি দীঘল হৈ যাব বুলি। মামৰে ধৰা অংশখিনিত কিন্তু চিচ মাৰিবই লাগিব, চিচ নামাৰিলে কিন্তু পিছত ৱালপেপাৰখন এৰি গুচি আহে আৰু চিচ মৰাৰ পিছতো যিটো ধূলি ওলায় সেইখিনিও ভালদৰে মচি ল'ব লাগিব। এতিয়া মেইন বস্তুটো হৈছে এইটো হ'ল ৱালপেপাৰ। কিটচেন ৱালপেপাৰ আছিলে, মই বহুত দিন আগতে অৰ্ডাৰ দিছিলোঁ কিটচেনৰ বাবে, কিন্তু এতিয়া একো কাম নাছিলে, ভাবিলোঁ এইটোকে মেকঅভাৰ কৰোঁ আলমিৰাটো, সেইকাৰণে কিটচেনৰ ৱালপেপাৰখিনিকে মই ইয়াত লগাম বুলি ভাবিলোঁ। আগতে খোলা নাছিলোঁ, এতিয়া খুলি পিনি দেখুৱাইছোঁ। মই যিমান ওখ তাতকৈ অকণমান দীঘলহে আহিছে, বহুত বেছি অহা নাই, সেইকাৰণে এইটো পাৰ্টত লগাম। প্ৰথমতে ভাবিছিলোঁ মাৰিকিডালত লগাম, কিন্তু মাৰিকিডালত নলগালোঁ। ভিতৰ পাৰ্টটো নলগাওঁ, এইখিনি যিহেতু মামৰে ধৰা নাই ধুনীয়াই হৈ আছে, সেইকাৰণে ভিতৰ পাৰ্টটো নলগাওঁ। এতিয়া প্ৰথমতেই এই পাৰ্টটো সৰু স্কেল এপাতেৰে জোখ লৈ লৈছোঁ। এই স্কেল পাতৰ যিমানটো বহল সিমানটোৱে আছিলে, সেইকাৰণে মোৰ কাৰণে বেছি দিগদাৰ নাই হোৱা। জোখটো লৈ লৈছোঁ আৰু দীঘলীয়া জোখটো লৈ ল'ম। তাৰপিছত ৱালপেপাৰখনত সেই জোখত আঁচ পাৰি ল'ম, যিমান দীঘল লাগে যিমান বহল লাগে গোটেইটো আঁচ পাৰি লৈ পিনি কাটি ল'ম। আলমিৰাটোৰ দুইটা ছাইড সমান, সেইকাৰণে একেবাৰতে জোখ লৈ পিনি দুইটা ছাইড আঁকি লৈছোঁ, তাৰপিছত কাটি ল'ম। ডাঙৰ স্কেল পাত হোৱাহেঁতেন ভাল নাছিলে, এইখিনি কৰি মোৰ একদম আমনি লাগি গৈছেগৈ। কিন্তু ডাঙৰ স্কেল পাত হ'লেও মানে বেকা হোৱাৰ চান্স থাকে যে, এই সৰু পাৰ্টবোৰ একদম সমান হ'ব লাগে। অকণমানো যদি বেকা হয় তেনেহ'লে ডিজাইনটো দিবলৈ বহুত বেয়া হৈ যায় আৰু বাবুল হৈ যায় ভিতৰত। সেইকাৰণে সাৱধানেৰে কাটিব লাগিলে অকণমান সময়ে দিব, কিন্তু সোনকালে কৰিবলৈ গৈ তেৰা বেকা কৰি নিদিব, নহ'লে বহুত লোকচান হ'ব, ৱালপেপাৰখিনিও লোকচান হ'ব আৰু আপোনাৰ মগজুও বেয়া হৈ যাব। কাটি ল'লোঁ। এতিয়া এই পাৰ্টটোত মই এই ষ্টিকাৰডাল লগাম, ষ্টিকাৰ নহয় ৱালপেপাৰডোখৰ লগাম। লকটো লগাই লৈছোঁ প্ৰথমতে, নহ'লে মানে খোলা মেলা কৰি থাকোঁতে দিগদাৰ হ'ব। ইয়াত এখিলা কাগজৰ নিচিনা আহে আৰু এখিলা আঠা থাকে। কাগজখিলা এৰুৱাই দিলে আঠাটো ওলায় আৰু আঠাটো এই ধৰণে লগাব পাৰি। মই প্ৰথমবাৰ লগাইছোঁ, এৰি গুচি আহিছে প্ৰথমতে, কিন্তু অলপ সময় হেঁচা দি ৰাখি দিব। আঠাটো এৰুৱাই পিনি যোনডোখৰত লগাব সেইডোখৰত অলপ হেঁচা দি ৰাখি দিব, তেতিয়া ধুনীয়াকৈ লগাব পাৰিব। অলপ লাহেকৈ লগাই আহি থাকিব। যদি মাজত বাবুল থাকে তেনেহ'লে সেই পাৰ্টটো অকণমান দাঙি লৈ পিনি সেই বাবুলটো আঁতৰাই আকৌ লগাব আৰু মিহি হাতেৰে এনেধৰণে মিহি কৰি আহি থাকিব, তেতিয়া একেবাৰে লাগি যাব। কিছুমান পাৰ্টত লগাওঁতে বহুত টান হয়, কিছুমান কিন্তু লগাই বহুত ভাল লাগে। ঘৰৰ সকলোৰে লগত মিলি পিনি লগালে বহুত হাঁহি ধেমালি কৰা হয়, কাৰণ
ডাঙৰ পাৰ্টবোৰত লগাওঁতে বহুত বাবল ফৰ্ম হয় আৰু এটা ইফালে টানে এটা ইফালে টানে, হাঁহোতে মানে হাঁহি হাঁহিয়ে পাৰ কৰিবলগীয়া হয়। মই কৰি থকা দেখি ইফালে মায়ে মোক হেল্প কৰিবলৈ আহিলে, কিন্তু মায়ে লগাব পৰা নাই। সেইকাৰণে মই জোখ ল'বলৈ আহিছিলোঁ, জোখ লোৱাখিনি এৰি পিনি মাক দেখুৱাই দিছোঁ কি ধৰণে লগাব লাগে, আৰু এবাৰ দেখুৱাই দিলে এইখিনি কৰিব পাৰিব, বেছি টান নহয়। সেইকাৰণে মাক মই প্ৰথমতে দেখুৱাই দিলোঁ, তাৰপিছত মায়ে মই দুয়োজনীয়ে গোটেইখিনি লগাম আৰু। অকণমান লগাওঁতে পিছে বাবুল ফৰ্ম হৈছে বুলি ভাবি পিনি মোক লগাবলৈ দিলে, আৰু সৰু সৰু পাৰ্টবোৰ ময়ে লগাইছোঁ। অকণমান তেৰা বেকা হৈ গ'লে ডিজাইনটো বেয়া হৈ যাব বুলি, সেইকাৰণে তেতিয়ালৈকে মায়ে মোক ডাঙৰ পাৰ্টৰ বাবে ৱালপেপাৰডোখৰ কাটি দিলে, আৰু মই এইখিনি লগোৱাৰ পিছত তলৰ পাৰ্টটো লগাবলৈ এইডোখৰ ৱালপেপাৰ লৈছোঁ, আৰু মা আৰু মই দুয়োজনী মিলি এতিয়া এইখিনি লগাম। সৰু সৰু পাৰ্টবোৰ মই ওপৰৰ পৰা লগাইছোঁ আৰু ডাঙৰ পাৰ্টবোৰ মই তলৰ ফালৰ পৰা লগাইছোঁ। কাৰণটো হ'ল ডাঙৰবোৰত বেছিকৈ বাবুল ফৰ্ম হয়, সেইকাৰণে মই প্ৰথমতে চুকটো লগাইছোঁ। তাৰপিছত সেইখিনি ঠাইত মাক ধৰি থাকিবলৈ দিছোঁ আৰু অকণমানকৈ আঠাটো এৰুৱাই পিনি লগাই গৈছোঁ। মাজতে য'ত বাবুল ফৰ্ম হৈছে সেইখিনি পাৰ্ট আকৌ এৰুৱাই দিছোঁ, এৰুৱাই পিনি আকৌ লগাইছোঁ। আপোনালোকে এই ধৰণে লগাব পাৰিব। একেবাৰতে ফিক্স কৰি যাব নোৱাৰে, ভিডিঅ'বোৰত যেনেকৈ দেখুৱাই একেবাৰতে আঠাটো এৰুৱাই একেবাৰতে লগাই দিয়ে, তেনেকুৱা নহয়। অলপকৈ মিহি কৰি নি থাকিবলগীয়া হয়। এইখিনি লগাই হ'ল। এতিয়া এই চাবিটো যোনখিনি লগাই সেইখিনি ঠাইতো মই ৱালপেপাৰডোখৰ লগাই দিলোঁ, কিন্তু চাবিটোতো খুলিব লাগিবই, সেইকাৰণে এইডোখৰত যোনডোখৰ উখুৰা মুখুৰা হৈ আছে সেইডোখৰতে চাবি লগোৱা বাটটো আছে, সেইকাৰণে ব্লেড এখনেৰে এক্সট্ৰা যিখিনি ৱালপেপাৰ আছে সেইডোখৰ কাটি পিনি তাতে আকৌ লগাই দিছোঁ। তেতিয়া সেইটো ঠাইত আমি চাবিটো লগাব পাৰিম আৰু বাটটো মুকলি হৈ যাব। ওপৰৰ পাৰ্টটো একেবাৰতে ৱালপেপাৰত চিন দি পিনি আঁকি লৈ পিনি ইয়াত ডাইৰেক্ট প্লেচহে কৰি দিছোঁ আৰু। আধা কামটো আমাৰ হৈ গ'ল। এতিয়া আইনাখনৰ পাৰ্টটোত মই গল্ডেন কালাৰ দিছোঁ, কিন্তু গল্ডেন কালাৰটো মোৰ মতে ভাল নালাগিব চাগে, সেইকাৰণে মই আধাতে এইখিনি কৰি ৰাখি দিলোঁ। কাপোৰ ধোৱা পৰ্যন্তৰ কাৰণে মোৰ ৱালপেপাৰে নুজুৰিলেগৈ, সেইকাৰণে ইয়াত মই ৱালপেপাৰখনৰ লগত মিলাকৈ ব্লু কালাৰেই কৰি দিছোঁ। ৱালপেপাৰখন মই আনিছিলোঁ 130 মানত আৰু কালাৰটোৰ দাম 25 লয়, কিন্তু কালাৰটোতো সম্পূৰ্ণ ইউজ নহয়, সেইকাৰণে মই কৈছিলোঁ 150 মানত এইটো ওলাই যাব বুলি। অলপমান টুকুৰা ৱালপেপাৰ বাচি গৈছিলে, সেইকাৰণে চেণ্ডেল ধোৱা পাৰ্টটোত মই ৱালপেপাৰে লগাই দিলোঁ আৰু বাকীখিনি গোটেইখিনি ব্লু কৰি দিম। আমাৰ আলমিৰাডাল ৰেডি হৈ গ'ল। গল্ডেন কালাৰ যে দিছিলোঁ আইনাখনৰ ফ্ৰেমটোত, এতিয়া ব্লু কালাৰ কৰি দিলোঁ। এইফালে আমাৰ অকণমান ঘৰৰ কাম কৰি আছে, সেইকাৰণে বালি চিমেণ্ট চব ইয়াতে থৈ দিয়া আছিলে। পিছে আপোনালোকৰ এইডাল কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। নতুন লুক এটা দিব পাৰিছোঁ নাই সেইটোও জনাব, আৰু আপোনালোকে যদি ট্ৰাই কৰিব বিচাৰে তেনেহ'লে ঘৰতে কৰিব পাৰিব। সদায় একেবোৰ বস্তুকে দেখি আমনি লাগে নহয়, সেইকাৰণে অকণমান নতুন কিবা এটা ট্ৰাই কৰিব। আজিলৈ আহিছোঁ, বাই বাই।